আজিৰ এই ভিডিঅ'টোত অসমৰ জনপ্ৰিয় ধাৰাবাহিক চিৰিয়েল বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰা কমলৰ পত্নী তথা হাছনাহানাৰ চৰিত্ৰত অভিনয় কৰা দৃষ্টিদত্তৰ বিষয়ে কিছু কথা আপোনালোকক জনাম। অনুগ্ৰহ কৰি আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকিব। তেওঁৰ ৰিয়েল নেম হ'ল দৃষ্টিদত্ত, ডেট অফ বাৰ্থ 14 অক্টোবৰ 1993, আৰু তেওঁৰ বৰ্তমান বয়স হৈছে 28 বছৰ। জন্মস্থান কাৰ্বি আংলং, হোম টাউন নগাঁও। দৃষ্টিদত্ত এগৰাকী ভাল অভিনেত্ৰী হোৱাৰ উপৰিও তেওঁ এগৰাকী নৃত্যশিল্পী, আৰু তেওঁৰ প্ৰফেশ্যন হ'ল এক্ট্ৰেছ আৰু এক্টিং আৰু ডান্সিং। দৃষ্টিদত্তই কাৰ্বি আংলঙৰ হাওৰাঘাট হায়াৰ ছেকেণ্ডাৰী স্কুলৰ পৰা হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছিল আৰু তেওঁ গ্ৰেজুৱেশ্যন শেষ কৰিছিল নগাঁৱৰ গাৰ্লছ কলেজৰ পৰা। তেওঁৰ হেইট হ'ল 5.6 ইঞ্চ এপ্ৰক্স এণ্ড ৱেইট হ'ল 51 কেজি এপ্ৰক্স। দৃষ্টিদত্তই বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰাৰ আগতে সুন্দৰপুৰৰ গেষ্ট হাউচ নামৰ ধাৰাবাহিকখনত অভিনয় কৰিছিল। বৰ্তমান তেওঁ বেহাৰবাৰী আউটপোষ্টত অভিনয় কৰি আছে। দৃষ্টিদত্তই 4 বছৰ আগতে বিজয় চক্ৰৱৰ্তী নামৰ ব্যক্তি এগৰাকীৰ সৈতে বিয়া হৈছিল। যদিহে ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।